প্ৰিয়দৰ্শক এইবাৰ নৱবৰ্ষত আপুনি গাখীৰ খাব নে মদ হয় এই প্ৰশ্ন আমি এইকাৰণেই কৰিছোঁ যে ৰাজ্য চৰকাৰৰ দুগৰাকীকৈ প্ৰতিনিধি এগৰাকী মন্ত্ৰী এগৰাকী বিধায়ক শাসকীয় বিজেপিৰ এগৰাকী মন্ত্ৰী আৰু এগৰাকী বিধায়কৰ কিছু মন্তব্যই হয়তো আপোনাকো বিভ্ৰান্ত কৰিব পাৰে যে এইবাৰ নৱবৰ্ষত আপুনি মদ খাব নে গাখীৰ খাব এই প্ৰশ্নটো কিয় আহিছে মই আপোনালোকক জনাম প্ৰথমে জনাই ল'ব বিচাৰিছো মদৰ প্ৰসংগ হয় দিছপুৰীয়া বিধায়ক বিজেপি বিধায়ক অতুল বৰাই সুৰাৰ বিধি আগবঢ়াইছে দিছে সুৰা পাণৰ বিধি কেনেদৰে বা ক'ত আপুনি সুৰাপান কৰিব লাগিব স্থানকাল পাত্ৰভেদে সুৰাপান আপুনি ক'ত কৰিব তাৰে বিধি আগবঢ়াইছে দিছপুৰীয়া বিধায়ক অতুল বৰাই অতুল বৰাক মোৰ পিছপিনে আপোনালোকে প্ৰত্যক্ষ কৰিছে অতুল বৰাই আজি গৈছিল নুনমাটি চোনচালী বনভোজস্থলীলৈ আৰু এই বনভোজস্থলী যিহেতু সন্মুখত নৱবৰ্ষ সন্মুখত খ্ৰীষ্টমাছ এয়া উৎসৱৰ বতৰ সকলোৱে ফেষ্টিভ মুডত আছে উৎসৱ পাৰ্বণত সকলোৱে মতলীয়া হৈ আছে বনভোজকাৰী দলসমূহৰ ভিৰ বাঢ়িছে বনভোজস্থলীসমূহত আৰু ৰাইজৰ বাবে চূণচালি নুনমাটি এই বনভোজস্থলী মুকলি কৰিয়েই সুৰাপানৰ বিধি দিলে মদ খোৱাৰ বিধি দিলে দিছপুৰীয়া বিধায়ক অতুল বৰাই কি ক'লে অতুল বৰাই অতুল বৰাৰ মন্তব্য যে নৱবৰ্ষ বুলি মদ খালে একো বেয়া কথা নহয় নৱবৰ্ষ বুলি মদ খালে একো বেয়া কথা নহয় লগতে অতুল বৰাই কৈছে যে বনভোজস্থলীলৈ আহি যদি মদ নাখাওঁ বুলি কয় সেইটো ঠিক কথা নহয় মই পুনৰবাৰ জনাইছোঁ অতুল বৰাৰ ভাষ্য অতুল বৰাই কৈছে নৱবৰ্ষ বুলি মদ খালে একো বেয়া কথা নহয় লগতে তেওঁ ক'লে যে বনভোজস্থলীলৈ আহি মদ নাখাওঁ বুলি কোৱাটো ঠিক কথা নহয় লগতে তেওঁ যুক্তি আগবঢ়াইছে যে বনভোজস্থলীতে যদি মদ নাখায় তেতিয়াহ'লে ঘৰ নতুবা নামঘৰত খাব নেকি মদ এনেদৰেই মন্তব্য আগবঢ়ালে অতুল বৰাই কাৰণ ঘৰত কিছু ৰেষ্ট্ৰিকশ্যন থাকে বাধ্যবাধকতা থাকে পিতৃ মাতৃৰ আগত সকলোৱে সুৰাপান কৰিব নোৱাৰিব পাৰে গতিকে বনভোজস্থলীলৈ আহি যদি অকণমান মদ খায় সেয়া একো বেয়া কথা হব নোৱাৰে লগতে তেওঁ বাখ্যা আগবঢ়াইছে যে অতিৰিক্ত মদ খাই যদি উচৃংখল উদ্ভণ্ডালি কৰে সেইটোহে বেয়া কথা মদ খাই যদি কোনো ছোৱালীক জোকায় অচিনাক্ত মহিলাক অপমান কৰে জোকাই শ্লীলতা হানিৰ চেষ্টা চলায় তেতিয়াহ'লে তাক উদ্ভণ্ডাবলী বুলি কোৱা হয় সেয়া কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে বুলি অৱশ্যে তেওঁ উল্লেখ কৰিছে আন এটা কথা তেওঁ উল্লেখ কৰিছে যে ডেকা ল'ৰাৰ লগতে আজিকালি ছোৱালীয়েও মদ খায় গতিকে ছোৱালীয়েও বনভোজস্থলীলৈ গৈ মদ খাব পাৰে এনেকুৱা ধৰণৰ এটা কথা তেওঁ উল্লেখ কৰিলে মদ খাই মাতলামী কৰিলেহে উশৃংখল বুলি ক'ম বুলিও উল্লেখ কৰিলে অতুল বৰাই আজি নুনমাটি চোনচালি বনভোষ্টলী ৰাইজৰ বাবে মুকলি কৰি এনেদৰে মন্তব্য আগবঢ়ালে অতুল বৰাই আজিকালি ছোৱালীয়েও মদ খায় মাতলামি কৰাটোহে উশৃংখল আৰু এনেধৰণৰ মন্তব্য আগবঢ়াই দিছপুৰীয়া বিধায়কগৰাকীয়ে এক প্ৰকাৰ সুৰাৰ এই বিধি দিয়া পৰিলক্ষিত হ'ল কিন্তু তাৰ লগতে প্ৰসংগক্ৰমে আমি উল্লেখ কৰিব লাগিব খোদ আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ শেহতীয়া প্ৰতিৰোধী যি চিন্তা চৰ্চা দুৰ্ঘটনা প্ৰতিৰোধী যিধৰণৰ সজাগতামূলক কাৰ্যসূচী অভিযান তেওঁ হাতত লৈছে নিজেই বাইক চলাই এখনৰ পিছত আনখন জিলালৈ গৈছে এটাৰ পিছত আনটো অঞ্চললৈ গৈছে এই বৰাক এই ব্ৰহ্মপুত্ৰ দুৰ্ঘটনা ৰোধৰ বাবে সুৰাপাণ এৰিবৰ বাবে যিধৰণৰ চলাই গৈছে আবকাৰী মন্ত্ৰীগৰাকী সৌ সিদিনা আবকাৰী মন্ত্ৰীগৰাকীয়ে ৰঙিয়াত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছিল ৰঙিয়াত উপস্থিত হৈ ৰাইজক মদ নাখাবলৈ আহ্বান জনাইছে আবকাৰী মন্ত্ৰীৰ খোদ আবকাৰী মন্ত্ৰী আবকাৰী বিভাগৰ দায়িত্ব থকা মন্ত্ৰীগৰাকীয়ে ৰাইজক মদ নাখাবলৈ আহ্বান জনাইছিল কাৰণ শেহতীয়াকৈ দুৰ্ঘটনাত বহুলোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে সেই পৰিসংখ্যাও চৰকাৰে আগবঢ়াইছে বাইক দুৰ্ঘটনাত কিমান লোকে প্ৰাণ হেৰুৱাইছে বাহন দুৰ্ঘটনাত কিমান লোকে প্ৰাণ হেৰুৱাইছে চলিত বৰ্ষত অতি উদ্বেগজনকভাৱে দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পাইছে আৰু তাৰ একমাত্ৰ কাৰণ হ'ল সুৰা পান সুৰা পান কৰি যধে মধে গাড়ী চলায় যান বাহন আইন উলংঘা কৰি গাড়ী চলোৱাৰ বাবে দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পাইছে মৃত্যুৰ পৰিসংখ্যা বৃদ্ধি পাইছে ৰাজ্যত বহু যুৱক যুৱতীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে দুৰ্ঘটনাত পতিত হয় গতিকে তেনেকুৱা ধৰণৰ দুৰ্ঘটনা ৰোধ কৰিবৰ বাবে সুৰা পাণ নকৰিবলৈ ৰাইজক আহান জনাইছিল পৰিমল মন্ত্ৰী শুক্ল বৈদ্যই আৰু এই আহানৰ বাবে যদি তেওঁৰ মন্ত্ৰীত্বৰ পদ হেৰুৱায় তাতো তেওঁৰ কোনো ধৰণৰ আক্ষেপ বা আপত্তি নাথাকে থাকিব বুলি উল্লেখ কৰিছিল ৰঙিয়াৰ মন্তব্যৰ কিছুদিন পাছতে একেখিনি মন্তব্য তেজপুৰত আগবঢ়াইছিল মন্ত্ৰী পৰিমল শুক্লবৌদ্যই পৰিমল শুক্লবৌদ্যই এইবাৰ আকৌ তেজপুৰত পথ সজাগতা সপ্তাহত বা দুৰ্ঘটনা প্ৰতিৰোধী সজাগতা অনুষ্ঠানত ভাগ লৈ সজাগতা ৰেলীত ভাগ লৈ বাইক চলাই আহি সংবাদ মাধ্যমৰ সন্মুখত পৰিমল শুক্লবৈদ্যই উল্লেখ কৰিছিল যে ৰাইজে মদ নাখাই গাখীৰ খাবলৈ আৰম্ভ কৰক গাখীৰ খাবলৈ পৰামৰ্শ আগবঢ়াইছিল মন্ত্ৰী পৰিমল শুক্লবৈদ্যই আৰু এনেকুৱা ধৰণৰ পৰামৰ্শৰ কাৰণে যদি তেওঁৰ মন্ত্ৰীৰ পদো হেৰুৱাই তাত কোনো তেওঁৰ ক'বলগীয়া নাই তাত কোনো ধৰণৰ আপত্তি নাই বুলি উল্লেখ কৰিছিল পৰিমল শুক্লবৈদ্যই আবকাৰী মন্ত্ৰীগৰাকীয়ে গতিকে দুগৰাকী প্ৰতিনিধি এগৰাকী মন্ত্ৰীয়ে আনগৰাকী বিধায়ক দুয়োগৰাকী বিজেপিৰে মন্ত্ৰী বিধায়ক আৰু দুয়োগৰাকী বিজেপি মন্ত্ৰী বিধায়কৰ এনেকুৱা ধৰণৰ কিছু বিপৰীতমুখী ভাষ্যই হয়তো আপোনাকো বিভ্ৰান্ত কৰিব কাৰণ যিসময়ত মন্ত্ৰী পৰিমল শুক্লবৈদ্যই দুৰ্ঘটনাৰোধৰ বাবে সুচিন্তা কৰিছে ৰাইজক মন এৰিবলৈ কৈছে যদিওবা ৰাজ্যৰ সৰ্বাধিক ৰাজহ সুৰাৰ পৰাই আহে বুলিও এটা কথা আছে এই কথাৰ মাজতে পৰিমল মন পৰিমল শুক্লবৈদ্যই উল্লেখ কৰিছিল যে এইটো ডাঠি পৰা করা কথা নহয় যে পৰাই অত্যধিক রাজ সংগ্রহ হয় কিন্তু তার মাজতে সুৰা এৰিবলৈ সুৰা ত্যাগ কৰিবলৈ প্রতিজন রাইজক প্রতিজন লোকক আবকাৰী মন্ত্ৰীগৰাকীয়ে কাটৰ হাত জোৰ কৰি অনুৰোধ জনোৱা পৰিলক্ষিত হৈছিল বিভিন্ন স্থানত বাইক ৰেলীত অংশগ্ৰহণ কৰি সজাগতা ৰেলীত অংশগ্ৰহণ কৰি পৰিমল শুক্লবৈদ্য কিন্তু এতিয়া সকলো ফেষ্টিভ মুডত আছে উৎসৱমুখৰ বতৰ এতিয়া সকলোতে বনভোজৰ আনন্দ আৰু এই বনভোজস্থলী মুকলি কৰিয়েই দিছপুৰীয়া বিধায়কগৰাকীয়ে দিলে সুৰাৰ বিধান যদি বন্ধুস্থলীতে সুৰা সেৱন নকৰে তেতিয়াহ'লে ঘৰ বা নামঘৰত কৰিব নেকি সুৰা পাণ মদ খাব নেকি নামঘৰত এনেকুৱা ধৰণৰ মন্তব্যৰে এক প্ৰকাৰ যেন মন্ত্ৰীগৰাকীয়ে আজিৰ যুৱ প্ৰজন্মক ছোৱালীসকলৰ কথা উল্লেখ কৰি যেন সুৰাপানৰ প্ৰতি এক প্ৰকাৰ তেওঁ উৎসাহে যোগোৱা পৰিলক্ষিত হ'ল যাক লৈ কিছু প্ৰতিক্ৰিয়াৰো এইখিনি মুহূৰ্তত সৃষ্টি হৈছে সেয়া আমাৰ কথা নহয় ৰাইজৰ কথা আপুনি কিভাৱে আপুনি মতামত আগবঢ়াব পাৰে আমাৰ কমেণ্ট ছেকশ্যনত গৈ গতিকে সুৰাপান দুগৰাকী জনপ্ৰতিনিধি মন্ত্ৰী আৰু বিধায়কৰ এনেকুৱা ধৰণৰ মন্তব্য বিপৰীতমুখী ভাষ্য আচলতে দুৰ্ঘটনা ৰোধৰ ক্ষেত্ৰত সকলোৱে সজাগ সাৱধান হোৱা উচিত মুখ্যমন্ত্ৰীগৰাকীয়েও এই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছিল মুখ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিয়েই সু দুৰ্ঘটনা ৰোধ কৰাৰ বাবে তেওঁ বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছিল জৰিমনা বিহাৰ পৰা সুৰা পাইচালকৰ বিৰুদ্ধে তালাচী অভিযান চলোৱাৰ পৰা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছিল বিগত বৰ্ষতো আমি দেখিছিলোঁ নৱবৰ্ষৰ সময়ছোৱাত দুৰ্ঘটনা শূন্য অসমৰ বাবে যথেষ্ট গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হৈছিল মাঘৰ বিহুত যাতে এটা দুৰ্ঘটনা নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখি তালাচী অভিযান চলোৱা হৈছিল তেনে সময়তেই এগৰাকী জনপ্ৰতিনিধি জনপ্ৰতিনিধিৰ এই সুৰাৰ এই সুৰা সেৱনৰ এই বিধিক লৈ ৰাজ্যবাসীৰ মাজত সৃষ্টি হৈছে কিছু প্ৰতিক্ৰিয়াৰ আপোনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব পাৰে কমেণ্ট ছেক